फ्रेंड्स मोर चेनेल स्वागत जनाइछु মই যে 32 চেষ্টৰ বাবে প্ৰিন্সেছ কাট ব্লাউজৰ কাটিং কৰিম প্ৰথমতে মই লাইনিংটো ওপৰত কাটিং কৰিম লাইনিংটো এনেকৈ ডাবল ফল্ড কৰি লৈছো এডাল চিনদানি সমান কৰি লম একেবাৰে সহজ ধৰণে দেখাম ভিডিওটোত আপুনি ভিডিওটো চাই পিছত নিজে কাটিং কৰিব পৰা হৈ যাব ভিডিওটো শেষলৈকে ভালদৰে চাব তে ব্লাউজটোৰ লেন্থ যিমান লাগে তাত 1 ইঞ্চ প্লাস কৰি ল'ব মইটো 15 ইঞ্চৰ মাৰ্কিং কৰিছো এটো 14 ইঞ্চৰ হয় ৰেডি হ'ব তেটো ডিপ নেকৰ ৰেকৰ্ডিংত শোল্ডাৰ লৈছো 5 ইঞ্চ আৰ্ম হোল লম 5.5 ইঞ্চ তে চেষ্টৰ 4 ভাগৰ ভাগ লৈ লম 32 চেষ্টৰ 4 ভাগৰ ভাগ 8 ইঞ্চ আৰু মাৰ্জিন যিমানখিনি লাগে লৈ ল'ব মই 1.5 ইঞ্চ লৈছো West 28 হয় তাৰ 4 ভাগৰ ভাগ 7 ইঞ্চ 1 ইঞ্চ বেক ডাৰ্টৰ বাবে আৰু 1.5 ইঞ্চ মাৰ্জিনৰ বাবে ললো এনেকৈ মিলাই দিলো আপোনাৰ যি সাইজ হয় এই মতে মিলাই যাব একদম পাৰফেক্ট হ'ব ইয়াত মই 1 ইঞ্চৰ আৰ্ম হোলৰ শেপ দিছো মইটো আন্দাজতে দি দিও আপুনি জুখি ল'ব এটা নেক উইথ ৰাখিছো 2 ইঞ্চ বেক নেক লেন্থ ৰাখিছো 9 ইঞ্চ আপুনি কম বেছি কৰিব পাৰে ইয়া বহলটো তলফালে 2.5 ইঞ্চ লৈছো ইয়াত মই ৰাউন্ড শেপ দিছো আপুনি যিকোনো শেপ দিব পাৰে নেকৰ ফালে অকনমান ডাউন কৰি দিছো এটা বেক পাৰ্টটো কাটিং কৰি লম বেক পাৰ্টটো কাটিং হৈ গৈছে এটো ফিটিং লাইনৰ সৰুকৈ এটা কাট লগাই লম ইয়াৰ নেকটো পিছত কাটিং কৰিম যেতিয়া মেইন কাপোৰটো কাটিং কৰিম তাৰ পিছত যে ফ্ৰন্ট পাৰ্টটো কাটিং কৰিম সমান কৰি লম চেনেল টানি বলে হাফ ইঞ্চ এক্সট্ৰা লৈ লম প্ৰিন্সেছ কাটৰ বাবে ফ্ৰন্ট পাৰ্টত হাফ ইঞ্চ এক্সট্ৰা লাগে যে ফ্ৰন্ট ওপেনত বনাম যেহেতু সেই কাৰণে হাফ ইঞ্চ এক্সট্ৰা লৈ লম হুক আৰু কাজপট্টিৰ বাবে ফ্ৰন্ট পাৰ্টটো ওপেন সাইডটো কাটিং কৰিব পাৰে তেইডৰ চিনৰ ওপৰত বেক পাৰ্টটো বহাই দিলো বাকি সাইডখিনি সেম টু সেম ড্ৰ কৰি লম বেক পাৰ্টটো উঠাই দিম আৰ্ম হোলৰ চেইনকেল টানি লম দে ফ্ৰন্ট নেকটো লেন্থ ৰাখিছো 6 ইঞ্চ আপুনি ইয়াতকৈ বেছিও কৰিব পাৰে তলফালে 2 ইঞ্চ ৰাখিছো বহলটো এনেকৈ বক্স বনাই ললো এইটো ফ্ৰন্ট আৰ্ম হোলৰ শেপটোত হাফ ইঞ্চ ভিতৰ ফালে দি দিছো কিন্তু এইটো এতিয়াই কাটিং নহয় যেতিয়া ষ্টিচিং হ'ব তাৰ পিছত এইটো ফ্ৰন্ট নেকটো মই ৰাউন্ড শেপ দিছো তে ওপৰৰ পৰা বাছ পইণ্ট লৈছো 10 ইঞ্চ তে ইফালে হাফ ইঞ্চটো বাদ দি লৈছো 3 ইঞ্চ ইফালে 3.5 ইঞ্চ এটো মই সিধা কৰি লম যে ওপৰলৈকে প্ৰিন্সেছ লাইন ড্ৰ কৰি দিম শেপটো ভালদৰে দিব লাগে এইটো এই শেপটোৰ ওপৰতে ফিটিং নিৰ্ভৰ হয় সেই কাৰণে ইফালে 1.5 ইঞ্চ ললো ইয়াৰ লেন্থটো 2 ইঞ্চ ৰাখিছো এই শেপটো ভালদৰে মিলাই দিম ইয়াৰ লগত ইয়াত যিখিনি 1.5 ইঞ্চ লাগিল সেইখিনি এফালে উলিয়াই ললো ওপৰৰ ফালে 1 ইঞ্চ লৈছো এনেকৈ মিলাই ললো ইয়াৰ হাফ ইঞ্চটো ইয়াৰ লগত মিলাই দিম এনেকৈ এটো মিলাই নিলে বাঢ়ি যাব কাপোৰটো পিছত এটা কাটিং কৰি লম ভিডিওটো চাই ভাল লাগিলে লাইক কৰিব কমেন্ট কৰিব আৰু যদি আপুনি মোৰ চেনেলত নতুন হয় চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো ক্লিক কৰিব নাপাহৰিব এনেকুৱা ধৰণৰ ভিডিও পাবৰ কাৰণে তে শেপ মতে কাটিং কৰি লম ইয়াৰ যেটো ফ্ৰন্ট আৰ্ম হোলৰ শেপ হেতু এতিয়া কাটিং নহয় যেতিয়া ষ্টিচিং হ'ব তাৰ পিছত কাটিং হ'ব তে ইয়াৰ শেপ মতে কাটিং কৰি লম তে ইয়াৰ জয়েন্টটো খুলি লম
এই দুটা পাৰ্ট ৰেডি হৈ গৈছে এতিয়া স্লিপছ কাটিং কৰিম 4 ফোল্ড কৰি ৰাখিছোঁ প্ৰথমতে লেন্থ লৈ ল'ম 9 ইঞ্চ আপুনি ইয়াতকৈ কম বেছি কৰিব পাৰে যিমানখিনি লাগে লৈ ল'ব সমান কৰি ল'লোঁ এতিয়া ডাউন কৰিম 3.5 ইঞ্চ এটা লাষ্ট টানি ল'লোঁ এতিয়া বেক আৰ্ম হোলটো মেজাৰমেণ্ট কৰি ল'ম ওপৰৰ পৰা হাফ ইঞ্চ পাত দি মেজাৰ কৰিছোঁ এনেকৈ ৰাউণ্ডত ফিটিং লাইনলৈকে যিমানখিনি পালোঁ সিমানখিনি এনেকৈ লৈ লৈছোঁ বেকাকৈ এতিয়া ইয়াত যিমানখিনি লাইনটো তাৰ হাফ লৈ ল'ম ইয়াত চিধাকৈ এনেকৈ মিলাই দিম এই শ্বেপটো মই এনেকৈ মিলাই দিম একেবাৰে সহজ হয় আপুনি যিকোনো বডি পাৰ্টৰ কাৰণে স্লিপছ কাটিং কৰিব পাৰিব এই মেথডটো ইউজ কৰি এতিয়া স্লিপছ এৰাউণ্ড 5 হয় তাৰ হাফ লৈ ল'লোঁ 5 ইঞ্চ আৰু স্লিপছ এৰাউণ্ড 10 হয় তাৰ হাফ 5 ইঞ্চ ল'লোঁ আৰু 1.5 ইঞ্চ মাৰ্জিন ল'লোঁ ফ্ৰণ্ট স্লিপছৰ শ্বেপ হাফ ইঞ্চ ভিতৰৰ ফালে দি দিছোঁ এতিয়া কাটিং কৰিম বেক স্লিপছৰ যিটো শ্বেপ সেইটো প্ৰথমতে কাটিং কৰিম চেণ্টাৰ সৰুকৈ এটা কাট লগাই ল'ম দুটা পল্লা খুলি ল'ম ফ্ৰণ্ট স্লিপছৰ শ্বেপটোত কাটিং কৰিম এতিয়া গোটেইখিনি পাৰ্ট মেইন কাপোৰটোৰ ওপৰত ৰাখি কাটিং কৰিম ইয়াৰ নেকটো মেইন কাপোৰটো কাটিং হোৱাৰ পিছত কাটিং কৰিম এতিয়া ফল্ডেড ছাইডৰ ওপৰত ফল্ডেড ছাইড ৰাখি বেক পাৰ্টটো কাটিং কৰি ল'লোঁ বাকী পাৰ্টখিনিও এনেকৈ ডাবল ফল্ডেডৰ ওপৰত ৰাখি কাটিং কৰিছোঁ গোটেইখিনি পাৰ্ট কাটিং হৈ গ'ল ব্লাউজ কাটিং কমপ্লিট হৈ গ'ল ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ